সেই 18 বছৰ যে এজন মানুহে জেটৱেৰজত ইমান সময় দিলে, কিন্তু ডাইৰেক্ট চেলিং কোম্পানীত যদি তাৰ 6 ভাগৰ 1 ভাগ সময়ো দিয়ে, মানে 3 বছৰ যদি ডেডিকেটেডলি তেওঁলোকে কাম কৰে, তেওঁলোকে এটা পেছিভ ইনকাম পোৱাৰ ৰাস্তা উলিয়াই ল'ব পাৰে। পেছিভ ইনকাম মানে এনেকুৱা যে মই ঘৰত বহি আছো বা মই মোৰ নিজৰ কাম কৰি আছো, কিন্তু মোৰ হৈ বেলেগে ইনকাম কৰি আছে। মই ডাইৰেক্ট চেলিঙৰ ওপৰত ষ্টাডি কৰোঁতে আৰু এটা বিৰাট ইম্পৰ্টেণ্ট বস্তু পাইছিলোঁ, এইটো মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিব বিচাৰোঁ। প্ৰত্যেক মানুহে নিজৰ যিটো ইনকাম এটা ফৰ্মুলাত পায়, সেই ফৰ্মুলাটো হৈছে R×T, ৰেট ইনটু টাইম। এতিয়া মই চাকৰি কৰোঁ, মই ধৰি ললোঁ মোৰ দৰমহা 30,000 টকা। যদি মোৰ দৰমহাটো 30,000 টকা হয়, তেতিয়াহ'লে মই এদিনত কিমান টকাকৈ ইনকাম কৰিম? 1,000 টকা। এতিয়া মই ধৰি ললোঁ মই এদিনত 10 ঘণ্টা সময় কাম কৰোঁ, তেতিয়া মোৰ 1 ঘণ্টাত ইনকাম কিমান হ'ব? 100 টকা। এতিয়া মোক যদি কোনোবা এটা অপৰচুনিটি দিয়ে যে ছাৰ আপোনাক মই সময় দিছোঁ, আপুনি দিনটোত যিমান বেছি টকা ইনকাম কৰিব পাৰে কৰক, তেতিয়া মই মেক্সিমাম 24 ঘণ্টা কাম কৰিব পাৰিম, তাতকৈ বেছি মই কাম কৰিব নোৱাৰোঁ। আৰু 24 ঘণ্টাত মোৰ ইনকামটো 2,400 টকাই হ'ব, 2,400 টকাতকৈ মই বঢ়াব নোৱাৰোঁ। কিন্তু তেওঁলোকে টাইমটো মাল্টিপ্লাই কৰে, টাইমটো মাল্টিপ্লাই কৰে মানে যেতিয়া ডাইৰেক্ট চিলিঙত এজন মানুহ জড়িত হয়, ডাইৰেক্ট চিলিঙত জড়িত হওঁতে তেওঁ কি কৰে, এটা তেওঁৰ তলত অৰ্গেনাইজেশ্যন ক্ৰিয়েট কৰে। মই ধৰি ললোঁ সেই অৰ্গেনাইজেশ্যনটোত 50 জন মানুহ আছে, 50 জন মানুহে যদি দিনটোত 2 ঘণ্টা সময়কৈ কাম কৰিছে, তেতিয়াহ'লে 100 ঘণ্টা কাম কৰিছে, আৰু সেই 100 ঘণ্টাৰ যিটো ইনকাম, সেই ইনকামটো সেই পাৰ্টিকুলাৰ মানুহজনৰ পোৱাৰ চান্স থাকে, প্লাছ নিজে কৰা 2 ঘণ্টা। মানে এজন মানুহে দিনটোৰ 24 ঘণ্টা সময়ক 102 ঘণ্টালৈ কনভাৰ্ট কৰিব পাৰিছে, আৰু সেইটোৰ থ্ৰুৱেদি তেওঁ পেছিভ ইনকামটো পাব পাৰে। ডাইৰেক্ট চেলিঙত যিসকল লিডাৰ ছাকচেছ হৈছে, মই ষ্টাডি কৰোঁতে তেওঁলোকৰ লগত কথা পাতিছিলোঁ, আৰু তাত যিসকল লিডাৰ আছে তেওঁলোকে মোক এটা বিৰাট ভাল কথা কৈছিল, যিটো মোক পুৰা এফেক্ট কৰি আছে। সেই কথাটো হৈছে, তেওঁলোকে কৈছিলে যে ছাৰ আমি এনেকুৱা এটা কাম কৰোঁ, যিটো কামত আমি কি কৰোঁ, ইনিচিয়েলি আমি আমাৰ ইনকামটো ছেক্ৰিফাইচ কৰি দিওঁ। আমি ইনিচিয়েলি ইনকামটো ছেক্ৰিফাইচ এইটো কাৰণেই কৰোঁ যাতে আমি টাইমটো মাল্টিপ্লাই কৰিব পাৰোঁ। কাৰণ আমি এটা কথা জানো, এই যে টাইমটো আমি মাল্টিপ্লাই কৰিম, ভৱিষ্যতে সেই টাইম মাল্টিপ্লিকেশ্যনে আজি মই ছেক্ৰিফাইচ কৰা গোটেইখিনি ইনকাম 10 গুণ বেছিকৈ মই আৰ্ণ কৰিব পাৰিম।